যার কাবার যদি মনত কিবা দুখ থাকে, তেও গণ স্বাক্ষর করিব, গণ আন্দোলন করিব, প্রতিবাদ করিব, পিকেটিং করিব, বিপ্লব করিব, অধিকার আছে। উইদিন দ্যাট খালি ভায়োলেন্স হব নালাগে, তেওঁলোকৰ কৰাতো কোনো আপত্তি নাই। আর এইটোৰ পৰা আপোনালোকে বুজি পালে যে এবিভিপি মানে বিজেপি নহয়। আপোনালোকৰ মনত এটা ভুল ধাৰণা আছে, ইমান দিন আপোনালোকৰ মনত এটা ভুল ধাৰণা আছিল যে বিজেপিৰ ছাত্র সংগঠন এবিভিপি। এতিয়া অন্তত আপোনালোকে ক্লিয়ার হৈ গল যে বিজেপি এটা বেলেগ সংগঠন, এবিভিপি এটা বেলেগ সংগঠন। ইমান দিন আপোনালোকেও ভাবি আছিল যে এবিভিপিৰ কিবা ইলেকশন খেলিলে আপোনালোকে বিজেপিৰ কথা কৈ দিয়ে। ছাত্র পৰিষদ এজিপিৰ সংগঠন, কিন্তু এবিভিপি বিজেপিৰ সংগঠন নহয়। এইটো বহুত মানুহৰ ভুল ধাৰণা আছিল, এইবাৰ অন্তত স্পষ্ট হৈছে। আৰু এবিভিপিয়ে নিজৰ লাইনত কথা কব লাগে, এইটো তেওঁলোকৰ গণতান্ত্ৰিক অধিকাৰ। আছুৱে যদি নিজৰ কথা কয়, যদি আমচুৱে নিজৰ কথা কয়, আপচুৱে যদি নিজৰ কথা কয়, এবিভিপিয়ে কিয় নিজৰ কথা নকব? আৰু ক'তোতো এইটো লিখা নাই যে এবিভিপি মুখ্যমন্ত্ৰীৰ মতে চলিব লাগিব বুলি, কাৰণ তেওঁলোক মোৰ ছাত্ৰ সংগঠন নহয়। গতিকে এবিভিপিৰ সম্পূৰ্ণ স্বাধীনতা আছে, অধিকাৰ আছে। তেওঁলোকে আনকি মুখ্যমন্ত্ৰীৰ পুতলাও জ্বলাব পাৰে আৰু অহা ইলেকশ্যনত মোক ভোট নিদিব আহ্বান জনায়। তেওঁলোক সম্পূৰ্ণ স্বাধীন। ইয়াত কোনো ইয়াত আমাৰ ছাত্ৰ সংগঠন ক'ৰবাত ক'ৰবাত আমাৰ মন মিলে। তেওঁলোকেও ভাৰত মাতা জয় কয়, আমিও ভাৰত মাতা জয় কওঁ। তেওঁলোকেও ভাৰতক পুণ্যভূমি মাতৃভূমি বুলি ভাবে, আমিও ভাবোঁ। ক'ৰবাত ক'ৰবাত আমাৰ মিল আছে, ক'ৰবাত ক'ৰবাত পাৰ্থক্য আছে।